नमस्कार एनडी 24 साइट होकर बाबे आपुनाक धन्यवाद आजिर ए बिशेष अनुष्ठानटिलो मय सर्णाली आपनालो गाटाइके स्वागतम जनाइसु विश्वमानर अवदानेरे कला संस्कृति सहकी करा डॉक्टर भूपेन हाजरिकार आजि उपजादिन धरार दिहिंगे दीपांगे लौरी ढापरी फुरा जाजाबरी शिल्पीजने अहोम तथा भारतवर्षक विश्व दरबारत प्रतिष्ठा करात तेहेतर प्रतिटु सृष्टिराजिर जथेष्ट अवदान आसिल সমসাময়িক সমাজ সংস্কৃতি রাজনীতি দুর্নীতি প্রেম বিরহ স্পষ্টভাবে প্রতিফলিত হয়েছিল তেখেতর গীতত প্রভাত আনিব পৰা কণ্ঠরুদ্ধ কোনো সুগায়কৰ বাবে তেওই সুধা কণ্ঠ কি উপমারে রিজালে মন হাত পৰিব এনে কণ্ঠ এনে সুৰ এনে শব্দ পাম জানো আন কৰবাত বিচাৰি পৃথিৱী বিচাৰি সলাঠ কৰিলেও সুধা কণ্ঠ তোমাৰ তুলনা নাই আৰু আজিৰ এই বিশেষ অনুষ্ঠানটিলৈ মই স্বর্ণালী আপোনালোক আটাইকে স্বাগতম জনাইছো আমাৰ হৈতে ষ্টুডিঅত উপস্থিত আছে জেপিদা জেপিদাস আমাৰ হৈতে ষ্টুডিঅত উপস্থিত আছে আপোনাক স্বাগতম জনাইছো আমাৰ হৈতে উপস্থিত আছে আশ্বাস আয়ুষ্মান স্বাগতম জনাইছো আমাৰ হৈতে উপস্থিত আছে ৰূপজ্যোতি নাথ স্বাগতম আৰু সংস্কৃতা মালাকার আজি যিহেতু চাৰিগৰাকী আমাৰ এই অনুষ্ঠানটিৰ অতিথি আৰু চাৰিওগৰাকী অতিথিৰ কণ্ঠত আমি আজি ভূপেন্দ্ৰ সংগীত শুনিম গতিকে মই আৰম্ভণিতে জেপিদাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি তেখেতৰ উপজাদিন তেখেতৰ যি অৱদান আচলতে বিশ্বমানৰ অৱদান সেই অৱদানেৰে কলা সংস্কৃতি চহকী কৰিছে বা বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিছে আমাৰ অসম তথা ভাৰতবৰ্ষৰ কলা সংস্কৃতিক গতিকে আজিৰ এই দিনটোত আপুনি তেখেতক কি ধৰণে সুৱৰিব তেখেতক প্ৰথম দেখিছোঁ লগ পাইছোঁ মোৰ দেউতা বয়স 14 মান হ'ব হয় 1961ত শ্বিলঙত আমাৰ বিহু প্ৰগ্ৰামত যায় হয় তাৰপিছত দেউতাকে সৰু 12 বছৰ দেউতা গাঁৱৰ মানুহৰ কাৰণে আমাৰ ঘৰলৈ আহে তেনেকৈ এছ'চিয়েশ্যনটো গানেৰেই হ'ল আৰু দেউতাও গান গায় তেখেতেও গান গায় দেউতাকে 12 বছৰ সৰু হ'ব তাৰপিছত ৰেডিঅ'ত লগ পালোঁ ৰেডিঅ'ত লগ পাই বজালোঁ তেওঁলোকৰ ৰেডিঅ' ষ্টেচনত কেইটামান গান বজালোঁ তাৰপিছত এই ষ্টেজত এবাৰ নে দুবাৰ বজাই পেলাই এই ঘটনাটো ক'ব খুজিছে সেইকাৰণে ইমান ছিৰিয়াছ মানুহ তেখেত এবাৰ বজালোঁ মই ৰবীন্দ্ৰ ভৱনত তাৰপিছত বজাওঁতে মানে অন্তৰাটো আৰম্ভ হোৱাৰ আগতে তেওঁ মানে মোক যেনেকৈ মই গীতাম বজাইছে গীতি হৈ পেলাই তেওঁ ইয়াত গান গাই আছে যিটো চাৱনি দিলে এনেকৈ নহয় মই তুমি বজোৱাটো ভাল পোৱা নাই তাৰমানে ভাল পোৱা নাই মই শ্বিলঙৰ পৰা আহিছোঁ ধুনীয়া এটা কৰ্ড ইউজ কৰিছোঁ বেলেগ বেলেগ কৰ্ড তেওঁ বেলেগ চাউণ্ড এটা আহিলে তেওঁ অসুবিধা পায় অসুবিধা পায় মানে সেইটো মই ডিটৰিটিং ভাৱত কোৱা নাই যে অসুবিধা পায় কিবা এটা গান তেওঁ হি ৱান্টছ এভৰিথিং ক্লিন বিহাইণ্ড হিম তেওঁৰ লগত যিখিনি বজাই তাৰপিছত মই আৰু এখন প্ৰগ্ৰামত বজাই নবজালোঁ আৰু তেওঁ যিটো মৰম পাইছোঁ আমি গোটেই মই বুলিয়ে নাই গোটেই অসমৰ যিখিনি শিল্পী আছিল তেতিয়া যিখিনি মৰম পাইছে যিখিনি তেওঁৰ পৰা শিকিছে ভূপেন্দ্ৰ কথা এটা কওঁ মই ভূপেন্দ্ৰ কোন চবে ক'ব পাৰিব কিন্তু ভূপেন্দ্ৰ কি সেইটো বস্তু কোনো ক'ব নোৱাৰে কিন্তু হোৱাট ইজ ভূপেন হাজৰিকা উইজ ভূপেন পাৰিব আৰু তেখেতক মই ধন্যবাদ দিছোঁ আৰু তেখেতে এটা এটা গান মোৰ মই সৰুৰ পৰা দুটা গানেই গাইছে এটা সেই গানটোকে সেই গানটোৱে তেখেতক শ্ৰদ্ধা জনাই ইমান ধুনীয়াকৈ গাইছে তেখেতে মানে সেইটো মই গাব খুজিছোঁ আৰু চিটো বজাওঁতেই মই যেতিয়া চিটো বজালোঁ তেতিয়া সাহ এটা আহে যে ভূপেন্দা এই চি কৰটোত ভূপেন্দা সোমাই আছে গতিকে মই তেখেতক শ্ৰদ্ধা জনাই কীৰ্তিকমল ভূঞাই দিশা এই গীতটি গাব খুজিছোঁ আজি জীৱনৰ বাট চলা অস্তৰোদৰ ৰেঙনি পাহৰণিৰ মেঘৰ মাজেৰে সোঁৱৰণি সোণাৰী আজি জীৱনৰ বাট চৰা অস্তৰোদৰ ৰেঙনি পাহৰণিৰ মেঘৰ মাজেৰে সোঁৱৰণি সোণাৰী আজি জীৱনৰ বাট চৰা অস্তৰোদৰ ৰেঙনি পাহৰণিৰ মেঘৰ মাজেৰে সোঁৱৰণি সোণাৰী ৰোজ জলমল দিনৰ শেষত
চকাজে পাতত বহি আৰু ভূপেন্দাৰ সঁচাই ভূপেন্দাৰ শুৱনি তেখেতৰ পাৰ্চনেল যিটো শুৱনি সদায় সোণালী হৈ থাকক তেখেতৰ যিটো অতীত সেইটো সোণালী হৈ থাকক ভৱিষ্যতটো আমি আছোঁ নিশ্চয় প্ৰজন্ম আছে তেওঁ সোণালী কৰি ৰাখক নিশ্চয় আৰু সেইটো কাৰণে আজি নতুন প্ৰজন্মক আমি শিল্পীসকলক আমন্ত্ৰণ কৰি আনিছোঁ আজি আপুনিও আছে আপোনাৰ পৰা আমি কথা শুনিম গীত শুনিম নতুন প্ৰজন্মৰ কণ্ঠত আমি ভূপেন্দ্ৰ সংগীত শুনিম আকৌ যাম আপোনাৰ ওচৰলৈ কিন্তু আশ্বাসৰ ওচৰলৈ আহিছোঁ আশ্বাস আজি কি ধৰণে সুঁৱৰিবা ভূপেন মামাক পোনপ্ৰথমতে মই ND24ৰ প্ৰতিগৰাকী দৰ্শকলৈ মোৰ শ্ৰদ্ধা আৰু সেৱা জাচিলোঁ আৰু মোৰ আটাইতকৈ প্ৰিয় শিল্পী আমাৰ সকলোৰে মৰমৰ হিয়া ৰামুথু সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱলৈ তেখেতৰ উপজা দিনৰ অন্তৰ ভৰা উলক আৰু অশ্ৰুঞ্জলি জাচিলোঁ এতিয়া কোনটো গীত গাবা আজি অনুষ্ঠানত হয় সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱে ব্ৰহ্মপুত্ৰক খুবেই ভাল পাইছিল হয় ব্ৰহ্মপুত্ৰৰ বানৰ সংহাৰ ৰূপৰ বৰ্ণনা কৰি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱে লিখা মই এটি গীত পৰিৱেশন কৰিবলৈ ওলাইছোঁ গতিকে ব্ৰহ্মপুত্ৰক লৈ তেখেতৰ বহু গীত আছে মহাবাহু ব্ৰহ্মপুত্ৰ আছে কিন্তু আজি আমি এটা ব্যতিক্ৰম গীত শুনিম আশ্বাসৰ কণ্ঠ ঠিক আছে এক বিন্দু দুই বিন্দু জীয়নার অমৃত পানি হাজার বিন্দু লক্ষ কোটি বিন্দু পানি মাথু পানি উত্তরে পানি দক্ষিণে পানি পূবে পানি পশ্চিমে পানি উত্তরে পানি ও দক্ষিণে পানি পূবে পানি পশ্চিমে পানি নিস্থুর মৃত্যুর ধেই ধেই তাণ্ডব ভয়াল জয়াল বানপানি ভয়াল জয়াল বানপানি উত্তরে পানি ও দক্ষিণে পানি পূবে পানি পশ্চিমে পানি নিস্থুর মৃত্যুর ধেই ধেই তাণ্ডব ভয়াল জয়াল বানপানি ভয়াল জয়াল বানপানি পানী আতংকৰ এই পানী শীতল নহয় এই পানীয়ে মাথো দহে এই পানী নহয় পবিত্ৰ এই পানীয়ে আশা দহে ই আশা দহে ই প্ৰাণ দহে যৌৱন দহে জীৱন দহে ই কি বিভৎস পানী ই কি বিভৎস পানি উত্তরে পানি ও দক্ষিণে পানি পূবে পানি পশ্চিমে পানি নিস্থুর মৃত্যুর ধেই ধেই তাণ্ডব ভয়াল জয়াল বানপানি ভয়াল জয়াল বানপানি পানীয়ে প্ৰাণ দহে এই পানীৰ খঙাল কুবত আকাংক্ষাৰু খাও খাগৰা খহে তৰা খহে উত্তৰ পানী
ভাল বানপানী ধন্যবাদ খুব সুন্দর খুব ভাল লাগিলে এটা কথা কব লাগিব মানে ভূপেন্দ্র সংগীতৰ স্বৰলিপি আছে স্বৰলিপি চাই শিকে নতুন প্ৰজন্মই কিন্তু এক্সপ্ৰেশ্বনটো যিটো আশ্বাসে দিছে যিটো উচ্চাৰণ সেইটো কিন্তু নিজৰ কথা আৰু আশ্বাসে খুব ধুনীয়াকৈ কৰিছে জেপি দা কি কয় মই এটাই ক'ম গাইছে সবফালে পানী মই কওঁ তেওঁ সবফালে এই গানটো গাওঁতে সবফালে ভূপেন্দ্ৰ সোমাই আছে নিশ্চয় তেওঁ কাৰ্ডবিলাক তেওঁ ষ্ট্ৰেংথটো তেওঁ উশাহ ভাল লাগিলে আৰু তোমাক বহুত দিনৰ মই তোমাৰ গান শুনিছোঁ বহুত দিন আশ্বাসৰ কণ্ঠত আমি শুনিয়ে থাকোঁ ভূপেন্দ্ৰ সংগীত আৰু সেই কথাটো ময়ো মোৰ ফালৰ পৰা কৈছোঁ যে আশ্বাসৰ যিখিনি এক্সপ্ৰেশ্যন ভূপেন্দ্ৰ সংগীত গাওঁতে যিখিনি উচ্চাৰণ যিখিনি প্ৰনাউন্সিয়েশ্যন সেইখিনি খুবেই সুন্দৰ খুব ভাল লাগিছে এবাৰ আহিছোঁ সংস্কৃতা মালাকৰৰ ওচৰলৈ যিহেতু আমি আজি জেপিটা গীতেই শুনিম আমি সংস্কৃতাৰ কণ্ঠত এটি গীত শুনো এবাৰ সংস্কৃতা কি শুনাবা আজিৰ এই অনুষ্ঠানত আৰু কি ধৰণে সুঁৱৰিবা প্ৰথমে আজি বিশেষ দিনটোত যাক আমি ঈশ্বৰ হিচাপে মানোঁ তেখেতলৈ মোৰ গভীৰ শ্ৰদ্ধাঞ্জলি আৰু তেখেত য'তেই আছে আমাক আশীৰ্বাদ কৰক তাৰে কামনা কৰিছোঁ আৰু মই উষা মংগেশকাৰ যিয়ে গোৱা এটি গীত অপৰূপা সেই বিখ্যাত গীতটি অপৰূপা চিনেমাখনত গাবলৈ চেষ্টাহে কৰিছোঁ সংগীত পৰিচালনা ভূপেন হাজৰিকাৰ কণ্ঠ উষা মংগেশকাৰ ঠিক আছে আমি অপৰূপা গীতটি শুনো মই মানে কি ভূপেনৰ লগত বজাবলৈ ভয় লাগে এবাৰ বজাব পাৰিম নিশ্চয় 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 বৰ ধুনীয়া কি সুন্দৰ সৃষ্টি জেপিদা আপুনি কি ক'ব
আপুনি সন্মুখত থাকিলে আসলে আপোনাৰ পৰাই শুনিব বিচাৰিম নাই অপো রূপা শব্দটো ধুনীয়া শব্দ আৰু পাটো যে কৈছে আমাৰ লাষ্ট পাটো কোনটো হাঁহি দিছে কাৰণ অপৰূপা এটা শব্দ যিটো হাঁহি হাঁহিব লাগিব মানে কিছুমান শব্দত হাঁহি দিয়ে গানটো গাওঁতে এতিয়া মই মনালী চালিন্দ্ৰ শব্দ আৰু অপৰূপাত যিটো রূপজ্যোতি নাথর ওসরলে আহিছো রূপজ্যোতি নাথ কি গীত গাব আজি এটা খুবই পরিচিত গীত হয় খুবই ভাল লাগা গীত অল ক্রিটিক্যাল গীত শুনি চাও ঠিক আছে আমি রূপজ্যোতি নাথর কণ্ঠত গীতটি শুনো ককাই অসমৰ আকাশত সেয়া কাকতৰ চিলা নে বৰদৈচিলা বৰদৈ চিলানে সৰুদৈ চিলানে অসমৰ আকাশ বৰ বৰ চিলা বৰদৈ চিলানে সৰুদৈ চিলানে অসমৰ আকাশত বৰ বৰ চিলা চিলাৰাইৰ চিলানে কাকতৰ চিলানে কাকতত সকা ভুৱা পৰিকল্পনা চিলানে সেনে ৰঙা নীলা চিলা নে হাঁহিয়া তৰ পাত্ৰ দুধৰ পচলা সৌবোৰ থুত যেন তেজহে শুনা সেন যেন লাগিছে চকুৰে নমনা অসমীয়া এইবোৰ ভাবি চাবৰ বহাগী বতৰ কি জানি বোলো হয় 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 এ হয় নে বোলো হয় হয় বাহতল শুৱনি কেতেকীৰ বাৰীতে ক'ৰবাৰ ফেটি সাপে বাললে কেতেকী ফুলিলে তগৰো ফুলিলে ফেটি সাপে গপ গপ তাকেই গিলিলে তিল তিল কত তিল তিল পিঠা নাই কুঁহিয়াৰ আছে তাক পেৰুতাহে নাই অসমীয়াইৰে বৰঘৰ মজিয়াত অসমীয়াইৰে বৰঘৰ মজিয়াত বৰকুটা এলাহৰ ঘূণে খাইছে এটি ধুদৰ আলি গঢ়ি হাত সাৱতি অসমৰ ৰণুৱাই ৰং চাইছে ৰং চাইছে মূৰৰ ফুলাম গামোচাখনি ক'ৰবাৰ কেনে আহি নীলে হিতানি গ'ল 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 বুলি মাথো চিঞৰিলে তাকে দেখি সেনহঁতে ৰগৰ কৰিলে অসমীয়া এইবোৰ গণি চাবৰ বহাগী বতৰ কি জানি বোলো হয় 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 এ হয় নে বোলো হয় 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 এইমানৰ কথাখিনি এইমানে থওঁ এই বৰদৈ চিলাজনীৰ কথাকে কওঁ ছোৱালীজনীয়ে কয় বৰদৈ চিলা মানে কিয় ককাইটি এই বৰোৰ দোৱানেৰে বৰ মানে বতাহ দেই মানে পানী
আৰু শিকলা মানে হল গোসা নিজনী। এনে সাহসৰ বৰষুণ বুকু চাত লৈ চিলাজনী উৰিছিল ধুমুহা তাই অসমলৈ আগতে আহিছিলে আহি শিলদল ভঙাইতি মন দিছিলে আৰু নানা জাতি উপজাতি একে কৰিছিলে আজি বছৰেকৰ মূৰত তাই আহে আৰু যায় অসমীয়া মনটো থিতাপি এইবোৰ দেখি শুনি এনে ভাব হয় বোলো কি ভাব হয় বৰদৈ চিলাৰে আগচুলি থপিয়াই মাতি লৈ নমাই আনি এই বৰদৈ চিলাৰে আগচুলি থপিয়াই মাতি লৈ নমাই আনি অসমীয়া মনটোত সুমুৱাই দিবলৈ বহাগেই বতৰ কি জানি বোলো হয় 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 এ হয়নে বোলো হয় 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 সময়ৰ গতি আছে জানো জানো অ গতিৰ গতি আছে তাকো জানো সময়ৰ গতি আছে জানো জানো অ গতিৰ গতি আছে তাকো জানো সোঁৱৰাই দিলেই লাগে জগৰ দাং খাই উঠে দেখোন বিহু আনগৰ অসমৰ পথাৰৰ বিহু আহি নগৰৰ ডভাতলিত ৰৈ আছেহি ঢোলৰ চেৱে চেৱে সুদা ভাত খাও ঢোলৰ চেৱে চেৱে সুদা ভাত খাও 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 থেকেচা খাই খাই যাও আৰু বছৰে বছৰে উঠিহে যাও এইবোৰ দেখি সুতি এলাই এথানি ক'বলৈ মন যায় কপাই ধৰণি নতুন পুৰুষে কিছু কাম কৰাৰ বহাগেই বতৰ কি জানি বোলো হয় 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 এ হয়নে বোলো হয় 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 এ হয়নে বোলো হয় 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 এ হয়নে বোলো এটা কথা মোৰ আক্ষেপ হৈছে এই মুহূৰ্তত যেতিয়া বহাগ মাহত যেতিয়া বিহু মঞ্চসমূহত আমি জনপ্ৰিয় শিল্পীসকলৰ গীতৰ অনুষ্ঠান উপভোগ কৰোঁ তেতিয়া এইবোৰ গীত কিয় শুনিবলৈ নাপাওঁ বহাগক লৈ ভূপেন হাজৰিকাৰ ইমান সৃষ্টিৰাজি আছে বৰদৈ চিলা গীতটি ইমান সুন্দৰ গীত আৰু প্ৰতিগৰাকী কণ্ঠশিল্পীয়ে এইবোৰ গীত শিকিব লাগে পৰিৱেশন কৰিব লাগে কি কয় জেপিদা মানে গানটোত যিখিনি সুৰ আছে হয় টিপিকেল অসমীয়া মানুহৰ সুৰে অসমীয়া সুৰ বুলি নকওঁ মই এজন অসমীয়া ভূপেন দাৰ পৰা যিখিনি সুৰ ওলাব লাগে ফ'ক বেছিকৈ ফ'ক বেছ গান কিন্তু অদ্ভুত ফ'ক কিন্তু এইটো কিন্তু বিহুৰ লগত নিমিলে লোকগীতৰ নিমিলে নিজৰ নিজৰ ক্ৰিয়েটিভ ফ'ক তেখেতৰ আৰু এওঁ ইমান ইজিলি গাইছে মানে কেজুৱেলি আৰু কেজুৱেলি নহয় কেজুৱেলি গোৱাটো অলপ লাইট হয় ইজিলি গাইছে গানটো মানে গীতটি একেবাৰে আয়ত্ত কৰা বুলি গম পায় নহয় আৰু লাষ্টত লাষ্টত যিটো লাইন কৈ গ'ল বহাগত নতুন পুৰুষে কাম কৰা বতৰ সেইটোতে মেছেজটো তাতহে আছে কিন্তু গ্ৰীম গ্ৰীম বহাগত নাহে মানে বৰদৈচিলাত নাই লাষ্টত যিটো মেছেজ দি গ'ল তেখেতে গোটেই অসমীয়া জাতিটোক মেছেজ কিছুমান দি গৈছে গানত সেইখিনি পঢ়িলেও বা সেইখিনি গান হিচাপে নাগালেও যদি পঢ়িও চোৱা নহয় ইমান ধুনীয়া কথা তেওঁ কৈ গৈছে তেওঁ সেইটোৱে সেইটো এখন এখন ঘোষা বুলি কওঁ মানে গানৰ ঘোষা যেতিয়া শিক্ষা যেতিয়া আছে প্ৰতিটো গীতেই তেনেকুৱা এতিয়া আপুনি আপোনাৰ যিহেতু এই গীতটিৰ কথা অকণমান আগতে ওলাইছিলে শ্বিলঙৰে মনালিছা লিংডো গতিকে সেই গীতটি আমি শুনিব লাগিব কিন্তু মোৰ লাগিছে আশ্বাসে তেতিয়াৰ পৰা গীত গাবলৈ খুব মন কৰি আছে গতিকে মন কৰি আছে বুলি আমি গম পাইছোঁ আশ্বাসে গীত গাই খুব ভাল পায় ন আৰু বিশেষকৈ ভূপেন মামাৰ গীত হ'লে ন ভূপেন মামাৰ কথাও বহুত কয় কিন্তু আশ্বাসে আমি শুনিছোঁ বিভিন্ন ধৰণৰ অনুষ্ঠানত ইমানখিনি যে কথা শিকিছা ক'ৰ পৰা শিকিছা মই আচলতে ভূপেন মামাৰ কিতাপ পঢ়িছোঁ মই এটি যাযাবৰ কিতাপখন মোৰ
পঢ়ি ইতিমধ্যে শেষ হৈছে পঢ়ি শেষ হৈছে হয় আৰু ভাল কথা লগতে মানে ভূপেন মামাৰ গীত সমগ্ৰ প্ৰায় সকলো গীতে জানো বুলি ক'লে ভুল হয় খুব ভাল কথা খুব ভাল কথা গতিকে এই মুহূৰ্তত আমি কোনটো গীত শুনি হয় এইবাৰ মই এটি অসমীয়া খুবেই জনপ্ৰিয় এটি অসমীয়া গীতৰ হিন্দী অনুবাদ গীতটি মই পৰিৱেশন কৰিবলৈ ওলাইছোঁ আৰু এই গীতটি গুলজাৰ দেৱে লিখা ঠিক আছে তেখেতলোক দুয়োগৰাকীলৈকে শ্ৰদ্ধা আৰু সেৱজ আছে মই এই গীতটো পৰিৱেশন কৰোঁ অসমীয়া ভাৰ্জনটো ভূপেন হাজৰিকাৰ আৰু হিন্দী ভাৰ্জনটো গুলজাৰ গুলজাৰ ঠিক আছে उस दिन की बात है रमैया नाव लेके सागर गया जल बिछाने को जइयो रे ना रमैया जइयो रे ना रमैया तूफान आएगा आज तू तड़के से दाएं आंख पड़ के रे रुक जाना रुक जा रे आज कुछ हो जाएगा ओ उस दिन की बात है পুৱাতে টুলুঙা নাওঁতে এই গীতটি নহয় জানো হয় একেইখিনি কথাকে হিন্দীত কি ধুনীয়াকৈ গুলজাৰে লিখিছে বৰ ধুনীয়াকৈ গাইছে ভাল লাগিছে কেনেকুৱা লাগিলে জে পিদা মই এওঁক কোৱা নাই কথাটো দৰ্শককো কোৱা নাই মই নিজকে নিজে কৈছোঁ যিটো অসমীয়া শব্দকেইটাত গানটো যিটো সুৰ আছিলে কাৰণ মই গানটো ষাঠি চনৰ পৰা শুনিছোঁ পঞ্চাছ বছৰ হ'ল শুনা ষাঠি বছৰে হ'ল সত্তৰ বছৰে হ'ব তাত যিটো মানে শব্দৰ বিধিটো গানৰ সুৰটোত যিটো ব্লেণ্ডিং হৈছে হয় হয় হিন্দীটোত হোৱা নাই কিয় কৰিলে ভূপেন নাই নাজানো মই কিন্তু হিন্দী শব্দত এই সুৰটো মই তোমাক কোৱা নাই কথা তুমি গাইছা ধুনীয়া গাইছা কিন্তু সেইটো মই সেইখিনিয়ে মই অকণমান মানে অসুবিধা পালোঁ বাকী গানটোতো সুৰটোতো এভাৰগ্ৰীণ টিউন গাইছেও ভালকৈ খুব ধুনীয়াকৈ গাইছে এতিয়া আমি সংস্কৃত মালাকৰ কণ্ঠৰ এটি গীত শুনো সংস্কৃত এইবাৰ কোনটো শুনাবা হয় মই
মোৰ ভাব হয় জেপিদা যে ঐশ্বৰিক শক্তি কিবা থাকিলেহে এনেধৰণৰ সৃষ্টি এনেধৰণৰ সুৰ কিজানি ওলায় নেকি সংস্কৃত নিজে আৱেগিক হৈ গৈছে আচলতে ভূপেন দা কিছুমান ফিমেল গানবিলাক অদ্ভুত নিজে মেল তেওঁ নিজে মেল ফিমেলক সুৰ কৰা সুৰ কৰাৰ বৰ ডাঙৰ কথা দিগন্ততে হাহাকাৰ হ'বতো দুবাৰ গাইছে হাহাকাৰ হওঁতে সঁচাকৈ হাহাকাৰেই কৰি দিছে আৰু ঐ আকাশ
উইমেন এ খাসি শব্দ এটা আছে টোপনি যা তুমি মহেনা টোপনি যা কেনেকে আকাশ খুব গৈছে হয় অ আকাশ হু হু তই বতা হু এনেকুৱা চাইলেঞ্চ এটা বিচাৰিছে ভূপেন দাই এইজনী ছোৱালী কেৰেক্টাৰটো আছে চিনেমাখনত মানিক ৰাইটঙৰ লাভৰজনী তাইক মানে এনেকুৱা বিচাৰিছে ষ্টৰিটো খাচী ষ্টৰি কিন্তু ভূপেন দাই এইটো এনেকুৱা ধুনীয়াকৈ এটা লাভ ষ্টৰি বনাই দিছে চিনেমাখনত 66ত শ্বুটিং আছিলে আমাৰ ঘৰৰ ওচৰতে হৈছিল চিনেমাৰ কিছুমান চিন তেতিয়াৰ পৰাই মানে ভূপেন দাই ফিল্ম মেকাৰৰ তেওঁ কোৱালিটিটো দেখাই দিছে এইখন চিনেমাত অতি ধুনীয়া উপলব্ধি কৰি গাইছে গানটো গানটো ভাল লাগিছে খুব ধুনীয়া আছিল আচলতে মানে মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ ইচ্ছা আছিল তেখেতক এবাৰ ওচৰৰ পৰা দেখাৰ সেইটো মোৰ সৌভাগ্য নহ'ল আৰু সেই বস্তুটো মই সদায় এভৰি ডে মই এইটো ফিল কৰোঁ আৰু মই ৰাতিপুৱা উঠি ক'ৰবালৈ ওলাই গ'লে সদায় তেখেতৰ ফটোখনত সেৱা কৰি ভগৱানক যেনেকৈ সেৱা কৰোঁ তেনেকৈয়ে ওলাই আহোঁ গতিকে সেই তেখেতৰ যিটো শক্তি সেইটো মই খুব বেছি উপলব্ধি কৰোঁ তেওঁৰ প্ৰতিটো গীতত মই সেই যিটো অনুভৱ সেইটো খুব বেছিকৈ কৰোঁ আৰু মই সঁচাকৈ তেখেতক মানে যদি কেতিয়াবা লগ পালোঁ হয় চাগে জীৱনটো আৰু ক'ৰবাত চাগে কিবা এটা আৰু বেছি চাগে কিবা এটা হ'লহেঁতেন নিশ্চয় আৰু এগৰাকী সঁচা শিল্পী বা সংগীত শিল্পী এগৰাকীৰ এই যিখিনি শ্ৰদ্ধা সুধাকণ্ঠৰ প্ৰতি এইখিনি থকাটো উচিত আৰু আছে কাৰণে বা সেই উপলব্ধিখিনি আছে কাৰণে তেখেতে গীতটিত 100% দিব পাৰিছে আৰু সেইখিনিয়ে নিশ্চয় তেখেতক এগৰাকী ভাল কণ্ঠশিল্পী হোৱাটো সহায় কৰিছে তুমি চকুমণি লুকুৱা আৰু আজি আশীৰ্বাদ দিছে তোমাৰ ভূপেন দাই এই আৰু তেওঁ শব্দবিলাক নহয় সাংঘাতিক শব্দ ঠিক আছে অকণমান আৱেগিক হৈছে পৰিৱেশটো কিন্তু মই জেপিদাৰ ওচৰলৈ যাব বিচাৰিছোঁ এবাৰ আমি এই যিখিনি আৱেগ আমাৰ প্ৰতিগৰাকীৰ মাজতে আহিছে আপোনাৰ এই যিটো গীত শ্বিলঙৰে মনালিছা লিংডো এই গীতটি আমি অকণমান শুনো আৰু সেই কাহিনীটো আমি অকণমান শুনো কাহিনীটো এইটো 1973ৰ কথা 1973-1972 মান হ'ব দেই তেতিয়া HMB কোম্পানীটোৱে মেচিন টেচিন লৈ গুৱাহাটীত ৰেকৰ্ডিং কৰিবলৈ আহিছিল আৰু ছমাহমানৰ কাৰণে যাতে অসমৰ আৰ্টিষ্ট যালৈ গ'লে খৰচ হয় এইটো খৰচ নকৰাকৈ ৰেকৰ্ডিং ষ্টুডিঅ'তে খুলিছিলে পাণ বজাৰত তেতিয়া জয়ন্ত হাজৰিকাৰ গান বহুত গান ইয়াতে ৰেকৰ্ড হৈছেগৈ তেতিয়া জয়ন্ত হাজৰিকাৰ ক'লে হেৰিয়ে ভূপেনে মই গান দুটা কৰিব লাগে এটা কৰি দে গানটো শ্বিলঙৰ ওপৰত লিখিলে আৰু ভূপেন দাৰ ছেকেণ্ড হোম হ'ল শ্বিলং তেতিয়া মানে বন্ধুবিলাক একে বয়সৰ বন্ধুবিলাক এতিয়া নাই হ'বতো হয়তো তালৈ যায় মনালিছা লিংডো ছোৱালীজনী মানে কাল্পনিক প্ৰেমিক ভূপেন দাৰ গান মানে সেই মনালিছা লিংডো মানে শ্বিলং তেওঁৰ কাৰণে সেই গানটো লিখিলে শ্বিলঙৰ মনালিছা লিংডো তোমাক চুজিলে কোন লিঅ'নাৰ্ডো দে মনালিছাক লিঅ'নাৰ্ডো একদম মানে এনেকুৱা শিক্ষা দিয়ে দিব খোজে মনালিছাক যে লিঅ'নাৰ্ডো আঁকিছে সেইটো বুজাই দিছে অসমীয়াক অসমীয়া কিমান দূৰ বুজিছে অসমীয়া নাজানো কিন্তু বুজাবলৈ চেষ্টা কৰিছে বুজাবলৈ চেষ্টা কৰিছে তেতিয়া মানে গানটো সুৰ কৰিছে আমি চিৰি আছিল চিৰি তলতে কৈছে গীটাৰখন লৈ যাবি গানটো সুৰ কৰিব লাগে চাৰিটা নাই লিখিছে প্ৰথমে সেইটো দিছে সুৰ কৰিলা তলত বহি সুৰ কৰিছে মোক ক'লে এটা কথা ক'লে তেতিয়া জেপি তুমি শ্বিলঙৰ পৰা আহিছে দুবছৰে হৈছে তেতিয়ালৈ মই ৰেডিঅ'ত জইন কৰিছোঁ খাচীয়া ছোৱালীজনী জোকোৱা সুৰি এটা মাৰা এতিয়া সুৰিটো মাৰিব নোৱাৰোঁ সুৰিটো এইটো এনেকুৱা ধৰণে আছে মই সুৰিটো মানে নৌকা দি ধৰাছোঁ এইটো সুৰি মানে মানে অলপ পাইনৰ সুৰি শ্বিলঙৰ সুৰি শ্বিলঙৰ সুৰিটো ভাহি আহিছে বঢ়িয়া হৈছে তাৰপিছত গানটো বিটিং এটা দিয়াচোন জয়ন্তিকৰ গীতাখন লৈ আহিছোঁ ময়ো লৈ আহিছোঁ এতিয়া অলপ হিল বিলি বুলি এটা কাণ্ট্ৰি ষ্টাইলৰ মিউজিক আছে একচুৱেলি ভূপেন দাই হিলি বিলি গাইছে হিলি বিলি একচুৱেলি হিল বিলি হিল বিলি ইজ এ টাইপ অফ কাণ্ট্ৰি ষ্টাইল এটা Thank you.
শিলঙৰে মনালী চালিং দৌ শিলঙৰে মনালী চালিং দৌ তোমাৰ হাতৰ গীটাৰ খনিত হিলবিলি মিউজিক বজাই যোৱা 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 মনালিছা মনালিছা তোমাক সুজিলে কোন লিঅনাৰ্দোৱে কেনেকৈ হ'লা তুমি ইমান ধুনীয়া কেনেকৈ হ'লা তুমি ইমান ধুনীয়া একেলগে শ্বিলঙৰে মনালিছা শ্বিলঙৰে মনালিছা লিহিংদৌ তোমাৰ হাতৰ গীটাৰ খনিত হিলবিলি মিউজিক বজাই হিলবিলি মিউজিক বজাই যোৱা হিলবিলি মিউজিক বজাই যোৱা হিলবিলি মিউজিক বজাই যোৱা হিলবিলি মিউজিক বজাই যোৱা গৌ গৌ মনত আছেনে দুয়ো গৰখীয়া চৰাতিৰ সুৰে সুৰে কিন কিন বৰষুণে বৰষুণে ভিজা শ্বিলং পিকত সেই দেওবাৰে পোৱা মনত আছেনে দুয়ো গৰখীয়া চৰাতিৰ সুৰে সুৰে কিন কিন বৰষুণে বৰষুণে ভিজা শ্বিলং পিকত সেই দেওবাৰে পোৱা হিলবিলি মিউজিক বজাই যোৱা হিলবিলি মিউজিক বজাই যোৱা হিলবিলি মিউজিক বজাই যোৱা হিলবিলি মিউজিক বজাই যোৱা আজি লাবানৰ কৰবাত তুমি আজি লাবানৰ কৰবাত আৰু ৰাজধানী কলনীৰ পিছত আহি সৰু এতিয়া দিছপুৰীয়া সৰু এতিয়া দিছপুৰীয়া কৃষণ তিমাম যিমানে ৰঙা মোৰ তোমাৰ সোঁৱৰণীও সিমানে ৰঙা চেণ্টিমাম যিমানে ৰঙা মোৰ তোমাৰ সোঁৱৰণীও সিমানে ৰঙা মনালিছা নংপুৰে এবাৰ আহানা মনালিছা নংপুৰে এবাৰ আহানা ময়ো পাম ছুটি পালে নংপুৰে মন দিম মন দিম গীতাৰৰ সুৰে সুৰে উদুৰ মুদুৰ কোনোবা ৰাতি পুৱা শিলঙৰে মনালিছা শিলঙৰে মনালিছা লিংদো তোমাৰ হাতৰ গীটাৰ খনিত হিলবিলি মিউজিক বজাই যোৱা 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 আৰু বা হিলবিলি মিউজিক বজাই যোৱা হিলবিলি মিউজিক বজাই যোৱা বৰ ধুনীয়া বৰ বঢ়িয়া কি এনাৰ্জি সকলোৰে কি ধুনীয়া এনাৰ্জি আৰু জেপিদাৰ কথা ক'ব লাগিব পঁয়সত্তৰৰ ঊৰ্ধৰ জেপিদা এতিয়াও কিন্তু সেয়েকে শ্বিলঙত মই জন্ম শ্বিলঙতে সেইটো ওলাব আছে জয়ন্তাৰ বহি সুৰ কৰিছোঁ তেওঁ সুৰ গোৱাইছোঁ মই তেওঁ গাইছোঁ বাস ভূপেন্দ্ৰও গাইছে মোৰ সুৰৰ দুটা গান এইটো মানে কি পেশ্বন বুলি ক'ব লাগিব শুনি থাকিলে গোটেই যেন মেঘালয়খন শ্বিলংখন চকুৰ সন্মুখত ভাহি আহে মই ছাৰ আৰু মনিষামাৰ কণ্ঠত খুব বেছি ভাল পাওঁ আৰু ইমান মানে বহুত জানা হেৰি হৈ যায় একদম দুয়োগৰাকী যিটো মানে হেৰি মই মনালিছা আহা বুলি মাতো ইমান ধুনীয়া লাগে
যুগলবন্দী ঠিক আছে আমি কেতিয়াবা শুনিম আপোনালোক দুয়োগৰাকীৰ যুগলবন্দী এতিয়া মই আহিছোঁ ৰূপজ্যোতিৰ ওচৰলৈ ৰূপজ্যোতি বহু সময় বহি আছে গতিকে এইবাৰ এটি গীত শুনো ৰূপজ্যোতিৰ কণ্ঠত মই এটা হিন্দী গীত ৰদালি বজাবি দিল হুম হুম কৰে ঘবৰাই ঘন ধম ধম কৰে দর যায় এক বুঁদ কবি পানি কি মোরি আঁখিয়ों সে বরসায় ঘবরাই ঘন ধম ধম করে দর যায় এক বুঁদ কবি পানি কি মোরি আঁখিয়ों সে বরসায় দিল হুম হুম করে ঘবরাই সব সুখে পাত জো আয়ে তেরা চুয়া লাগে মেরি সুখি দা হরিয়া দিল হুম হুম করে ঘবরায়ে ঘন ধম ধম করে দর যায়ে এক বুঁদ কবি পানি কি মোরি আঁখিয়ों সে বরসায়ে দিল হুম হুম করে ঘবরায়ে জিস তন কো চুয়া তুনে উস তন কো চুপাও জিস মন কো লাগে নয়না ও কিস কো দিখাও ও মোরে চন্দ্রমা তেরি চাঁদনি আগ জ্বলায়ে তেরি উঁচি তারি মনে পঙ্খ লিয়ে কটবায়ে দিল হুম হুম করে ঘবরায়ে
धन धम धम करे दर जाए एक बूंद कभी पानी के मोरी अखियों से बरसा दिल हुम हुम करे घबराए घन धम धम करे दर जाए एक बूंद कभी पानी की मोरी अखियों से बरसा बड़ धुनिया सही कथाटे मैं आको एबार मैंने कब विचार एजन मानुे निजर जीवन काल के इमानी सृष्टि पारे मैं अलग आगे कैसी फोक संग बेलेग भाषा ना लगे कि इम्प्रोभाइजो कैसे बेह लगा ना क्या बिकज दिस इज अ कम्प्लीट मडार्ण संग हिंदी जो फेमास बिकज अफ दिस मडार्णिटी और गान भूपेन दा हेरी क्या ना फोक संग के बेलेग भाषा समय लाहे लाहे कमी आहिसे पुनर्बार आश्वासर ऊरले गैछो एटि गीत शुनिम आश्वासर कण्ठत तारपछत संस्कृतर कण्ठत एटि गीत शुनिम आमि अनुष्ठानटि सामरिम ठीक आछे आश्वास कि गाबा एटिया हय सोनाली बा एबार मय मोर आटाइतकै प्रिय शिल्पी आमार सकलरे मरमर हियारा मथु सुधा कण्ठ डक्टर भूपेन हाजरिकादेवर एटि জনপ্রিয় গীত পরিবেশন করবলে ওলাইছো আর আশা করো আপনাদের এই গীতটি শুনে ভাল পাব আর এই গীতটি প্রতিধ্বনি বলছবি হে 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 ধুলে দগরে হে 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 হিয়ারু মেরে নে দেখায় না জুরি রে হে বান্ধু আমি পাই শিখর রে মহান সিয়ে सेरा पूंजी रे हे भीजा खरे उदार में खेजेने दरे खाबोती थरे बारी खरू पेरे आमार लुई तक हे धुले জুনাক রঙা
আশাখে যিমান ধুনীয়াকৈ গীতবোৰ পৰিৱেশন কৰিছে একদম বুজিছে উপলব্ধি কৰি গাইছে তেনেকৈ আগলৈও গাই যোৱা তাৰে আশা কৰিছোঁ এটা কথা কওঁ দেই হয় কৃষ্ণ গৰখীয়াই বঢ়িয়া বাঁহী বজাইছে হয় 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 খুবেই সুন্দৰ মামালে কৃষ্ণ গৰখীয়াই ঠিক আছে আমি এবাৰ সংস্কৃতৰ ওচৰলৈ আহিছোঁ সংস্কৃতা শেষত কি গীত পৰিৱেশন কৰিবা এবাৰ মই খেন্দ্ৰু খেন্দ্ৰু ফুটে ঠিক আছে গাবলৈ চেষ্টা কৰিছোঁ গাভৰুৰ কপালতে হলাজ মৰম আঁকি দি কি যে সোৱাদ পায় মই আজিও নুবুজো আজিও নুবুজো ভঙ্গী মারে পাহাড়রে সুরা বুড়ে নিজ রাগ চুকাই চুকাই কি যে সোয়াদ পাই মই আজিও নুবুঝো আজিও নুবুঝো হজল হজল সাৱনী রে কাজল রঙর নই খনে কোমল মেঘ কন্দু আই কি যে সোয়াদ পাই মই বুঝিও নুবুঝো বুঝিও নুবুঝো সিঁদুর সিঁদুর ফুট দিয়ে পাত গাভরুর কপালতে হলাজ মরম আঁকি দি কি যে সোয়াদ পাই মই আজিও নুবুঝো বুঝিও নুবুঝো বড় ধুনিয়া আটাইকেইগৰাকীকে ধন্যবাদ জনাইছোঁ আৰু অনুষ্ঠানটি যিহেতু আমি শেষ কৰিম এই মুহূৰ্তত জে পি দাৰ ওচৰলৈ আহিছোঁ জে পি দা কি ক'ব ভূপেন দা কি কথাটো কওঁ এটা গানত তেওঁ লিখিছে মই যেন আজীৱন উৰণীয়া মৌ জিৰাবৰ নাই তৰু ট্ৰিন জিৰণি লওঁ বুলি ভাবোঁতেই মই ঠিক হোৱা নাই জিৰণি মৌ দেখি ভাবোঁ অত দিন একোদিন মই কিয় ঠিকনা বেছি তাৰমানে মানুহজনৰ ঠিকনাই নাই ইমান ইমান যাযাবৰ ইমান ৱেৱাৰ্ড মানুহ সেইকাৰণে পাৰিছে চাগে ইমান দিন কৰিবৰ কাৰণে কোনো হেচল নাই হেডেক নাই গানেই তেওঁৰ হেডেক গানেই তেওঁৰ জীৱন হয় হয়
আৰু মোক আশ্বাসে কৈছিলে স্বৰ্ণালী বা অনুষ্ঠানটি শেষ কৰাৰ আগে আগে কিন্তু মই কিবা এটা ক'ম কি ক'বা কোৱা হয় আমাৰ বাদ্যযন্ত্ৰী মামাসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মামা তোমালৈ শ্ৰদ্ধা জনাইছোঁ আৰু তোমাকো আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক এখন সুন্দৰ মঞ্চ দিয়াৰ বাবে আৰু এনডি 24 প্ৰতিগৰাকী কৰ্মকৰ্তাৰ বিষয়ে বিয়ালৈ ধন্যবাদ আমাৰ হৈ গৈছে দেই হয় আৰু যিসকলে মোক গীত পৰিৱেশন কৰিবলৈ উৎসাহ যোগায় তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ মাতৃক মোৰ মামাক আৰু মোৰ স্কুলৰ নাম মই ল'ব লাগিব তেখেতসকলকো মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় আপোনালোক আটাইকে ধন্যবাদ জনাইছোঁ পুনৰবাৰ সুধা কণ্ঠৰ কৃতিত্ব জানো কৈ শেষ কৰিব পাৰি শব্দেৰে জানো বৰ্ণনা কৰিব পাৰি সুধা কণ্ঠক প্ৰতিজন অসমীয়াৰ তেজে তেজে প্ৰবাহমান সুধা কণ্ঠ প্ৰতিজন অসমীয়াৰ হিয়াৰ আমুঠু সুধা কণ্ঠ তেওঁৰ ভাষাতেই কওঁ সুন্দৰৰ শিল্পী তেওঁ ময়ূৰ পংখী ৰহণবোৰ ছটিয়াই দিয়ে চৌদিশে এন্ধাৰৰ বাটতো সুধা কণ্ঠৰ ছাই পাৰি দিয়ে জ্যোতিৰ দলিচা নিষ্ঠুৰ জীৱনৰ সংগ্ৰামৰ মাজতো সুধা কণ্ঠৰ গানত সুধা কণ্ঠৰ শব্দত বিচাৰি পাওঁ সেই মৰমৰ মাতষাৰ সঁচাকৈ পৃথিৱী বিচাৰি চলাথ কৰিলেও সুধা কণ্ঠ তোমাৰ তুলনা নাই আজি তেওঁৰ উপজা দিনটোত পুনৰবাৰ এনডি 24ৰ পৰিয়ালৰ পৰা গভীৰ শ্ৰদ্ধাঞ্জলি জনাই সামৰিছোঁ আজিৰ এই বিশেষ অনুষ্ঠান ধন্যবাদ অপৰূপা।